मॉर्निंग गुड मॉर्निंग गुड नाइट दी बोले मैं तो मैं गुड नाइट बात दिया बनाना आंगूर अमिता मोर परठा रेडी हो गल खाबले स्टार्ट करू आरो উৎপলৰ নাস্তা হৈছে ফ্ৰুটছ বেলেগ হেল্থ বনাইছে আৰু ৰাতিপুৱা ৰাতিপুৱা হয় নাই কওকচোন বাৰু পৰঠা আৰু চাহটোৰ নিচিনা মানে নাস্তা হবই নোৱাৰে এইফালে আৰু অকল চাহ নাখায় ৰুটি নাখায় বোলে আজি ৰাতিপুৱা এই মাল খাবলৈ মন গ'ল সেইকাৰণে অলপ মাল বনাইছো আমি আজি এতিয়া আহিছোঁ এটা শ্বপিং মললৈ মানে আই টি আই বুলি কয় ইয়াত বোলে আজি ঈদৰ ডিস্কাউণ্ট লাগি আছে বোলে এনেইতো অলৰেডি নৰ্মেলি ডিস্কাউণ্ট থাকেই কিন্তু আজি ডাবল ডিস্কাউণ্ট আছে বোলে তাকে বোলো মই চাওঁগৈচোন কি কিমাননো ডাবল ডিস্কাউণ্ট দিছে একচুৱেলি ইয়াত অৱশ্যে অকল হোম ঘৰৰ বস্তু পোৱা যায় ঘৰৰ মানে যিবিলাক ঘৰৰ দৰকাৰী বস্তু গাৰু কভাৰ পিল' কভাৰ ফাৰ্নিচাৰ এইবিলাক তাকে আজি চাওঁগৈচোন বোলো কিমান কি ডিস্কাউণ্ট দিছে তলত ফাৰ্ষ্টতে এণ্টাৰ কৰিয়ে আপোনাৰ গুদাম ঘৰটো পোৱা যায় ওপৰত আছে আপোনাৰ ডিছপ্লে ছেকশ্যন য'ত বস্তুবিলাক ডিছপ্লে কৰি থোৱা থাকে আৰু আপোনাৰ যদি কিবা এটা পচন্দ হয় তেন্তে সেই বস্তুটোৰ কোড নাম্বাৰটো লৈ আহি তলত আপোনাৰ জনাব লাগে যিকেইজন কাউণ্টাৰত থাকে তেওঁলোকক জনাব লাগে আৰু তেওঁলোকে সেই কোডৰ হিচাপৰ পৰা এই গুদাম ঘৰটোৰ পৰাই বস্তুখিনি উলিয়াই দিয়ে ওপৰত আপোনাৰ তলেদি নুসুমাই ছাইডেদিও যাব পাৰে ছাইডেদিও চিৰি আছে তেতিয়া ডাইৰেক্ট ডিছপ্লে ছেকশ্যনত পোৱা যায় আৰু এইফালে হয় পুৰা চেয়াৰ ডিস্কাউণ্টত লগাই থৈছে ডাইনিং চেয়াৰ আছে কম্পিউটাৰত বহা টেবুল আছে মানে যি লাগে আপোনাৰ ইয়াৰ পৰা আপুনি কোড নাম্বাৰটো উঠাই তলত কাউণ্টাৰত দি দিলে হৈ গ'ল তেওঁলোকে গুদাম ঘৰৰ পৰা উলিয়াই দিব ইমানকেইটা বস্তু দেখি নহয় অধিক মাছত বগলিপনা হৈ গৈছোঁ কোনটো লওঁ কোনটো নলওঁ লাগিছে একেবাৰে সেইফালে এইটো ফ্লাৱাৰ ভাজ ছেকশ্যন এইকেইটা গাৰু কভাৰ এনে নৰ্মেল প্ৰাইচ প্ৰাইচ 25 দিৰহাম আইটিয়া দি আছে 9 দিৰহামত এইফালে এইখিনি ফ্লাৱাৰ ছেকশ্যন আৰ্টিফিচিয়েল আৰু অৰিজিনেল গোটেইবোৰে পোৱা যায় একে জেগাতেই চব আছে ইমান ধুনীয়া ধুনীয়া ফুলখিনি নহয় দেখিলেই লওঁ লওঁ লাগিছে ছেভেন দিৰাম এইখিনি ফ্লাৱাৰত এপাহত এইখিনি ডিস্কাউণ্ট নাই সেইটো কাৰণে এইখিনি ফুলৰ ছেকশ্যনত ডিস্কাউণ্ট মই এটাটো দেখা নাই এই ফ্লাৱাৰ ভাজটো দেখি ইমান ভাল লাগিছে লৈ যাওঁ লাগিছে খালি দামটোহে মানে ইয়াত কোনো ডিস্কাউণ্ট দিয়া নাই আকৌ এইটো ছেকশ্যন হৈছে অৰিজিনেল মানে ফ্ৰেছ ফ্লাৱাৰ আছে আপোনাৰ এনেকুৱা তামোল গছৰ নিচিনা এইটো গছটো যে সজাবলৈ পায় এইবিলাক আছে এইবিলাক চব অৰিজিনেল ইফালৰখিনি আৰ্টিফিচিয়েল ইফালৰখিনি অৰিজিনেল
এইখিনি মানি প্লান্ট খালি এইখিনি বহুত ডাঙৰ ডাঙৰ দেই মানি প্লান্ট কিটা এইকিটা এইকিটা সো পিস এইখিনি সব হৈছে ক্যান্ডেল সেকশন মানে সেন্টেড ক্যান্ডেলস বিভিন্ন ধরনের ক্যান্ডেল পোৱা যায় যদিও আমি আগতে নামে শুনা নাছিল তে ইয়াত দেখিবলৈ পাইছো এবিলাক এইখিনি হৈছে কার্পেটৰ সেকশন সব কার্পেট কার্পেট ডোরমেট কার্পেট সব একেটা জায়গাতে ইফালে এখিনি পুরা লাইটর সেকশন পুরা লাইট লাইট ইমান ডিজাইনার ডিজাইনার যে লাইট ব্লাক আছে দেখি ইমান ধুনিয়া লাগিছে নহয় এইটো লাইট তো সকছুন এইটো যেটো ফ্লাওয়ার নিচিনা দিছে এইটো কাগজৰ হয় কোনে কব বাৰু কাগজৰ হয় বুলি এখিনি সব কাগজৰ দি বনোৱা আছে আপোনাৰ এখিনি সব কাগজ হয় কিন্তু কাগজৰ নিচিনা দেখিলে নালাগে ইমান ধুনিয়া লাগিছে নহয় লাইটটো এইটো লাইটটো ভাল লাগিছে ন একদম ঘৰৰ মাজত লগালে মানে এইটো এটা লাইট চাওকচোন এইটো কোনোবাই যদি এনেকুৱা হাতৰ কাম কৰে তেওঁলোকে নিজে ধুনীয়াকৈ বনাব পাৰিব সব এইবিলাক কাগজৰ হয় আৰু এইটো হৈছে বাঁহৰ এইটো হৈছে বাঁহৰ এইখিনি হৈছে বাস্কেটৰ ভাণ্ডাৰ প্লাষ্টিকৰ আছে বাঁহৰ আছে উডৰ আছে সবৰে আছে অ' ৱাও বৰ ধুনীয়া বস্তু এটা দেখিছোঁ এইটো চাওকচোন আমাৰ যে তাত বনায় পাতি পাতিৰ এইটো বেগ হয় ৱাও মজা লাগিছে ন বেতৰ চৰি এইটো বেতৰ আপোনাৰ এই বস্তু চস্তু কিবা খোৱা ধুনীয়া মানে এইবিলাকতো আমাৰ সেইফালৰ পৰা আহে আৰু এটা বস্তু দেখিছোঁ চাওকচোন এইটো বাঁহৰ বাস্কেট আমাৰ তাত মানুহবিলাকে এইবিলাক ইউজ নকৰে কিন্তু এতিয়া দেখিছেনে বাহিৰত মানুহবিলাকে সব অৰ্গেনিক বস্তুবোৰ ইউজ কৰিব লৈছে এইটো বাঁহৰ বাস্কেট মানে ফল মূল চলমূল থোৱা শাক পাচলি থ'বলৈ কাৰণে এইফালে সব বাঁহৰ এইখিনি এইবিলাক প্লাষ্টিকৰ ডাঙৰ ডাঙৰ বাস্কেট ষ্ট'ৰেজৰ কাৰণে কাপোৰ ষ্ট'ৰেজ বা গ্ৰচাৰী বস্তু ষ্ট'ৰেজ কৰিবৰ কাৰণে ঢেৰ একদম ভাণ্ডাৰ লাগি আছে ইয়াত পুৰা এইফালে মই নিজকে অকণমান তুলি চাইছোঁ এনেকৈ বিছনাখন সজাই থৈছে ইমান ধুনীয়া লাগিছে দেখিবলৈ এইখিনি পিলো কভাৰ গাৰু কভাৰখিনি ইমান ধুনীয়া ধুনীয়া নহয় দেখি পিনে কিবা মানে যে মনটোৱে ভাল লাগি গৈছেগৈ কোনটো লওঁ কোনটো নলওঁ লাগি গৈছেগৈ এইফালে এটা এটা বেডৰুম নিচিনাকৈ মানে ডেকৰেশ্যন কৰি সজাই থৈছে ইমান ধুনীয়া এইখিনি হৈছে টয় ছেকশ্যন এইফালে আমাৰ বজাৰ হৈ গ'ল এতিয়া অকণমান খানা পেট পূজা কৰোঁগৈ এতিয়া আমি খানা খাবলৈ যাম যে সেইটো কাৰণে এনেকৈ লকাৰত বস্তুখিনি থৈ যাব লাগিব এয়া সব লকাৰ চিষ্টেম সবেই লকাৰত নিজৰ নিজৰ বস্তু ভৰাই থৈ গৈছে আমাৰ এই তলত দুটাত ভৰাই থৈছোঁ হ'গে এয়া আজি আমাৰ ৰাতিৰ ডিনাৰ ডিনাৰ আহি গ'ল এইফালে আছে ৰাইচ
এইফালে হৈছে মানে বেক পটেটো এণ্ড বিনচ, এইফালে ক্ষীৰ, এইফালে কফি, এইফালে টমেটো চচ, তো টমেটো পিউৰি ন চ, এইটো ডাল নিচিনাকৈ বনাইছোঁ আৰু টমেটোটো মোৰ চব ভেজ, আৰু এইফালে হৈছে উৎপলৰ নন ভেজ চিকেন, তাৰপিছত ফিছ বল আৰু এইফালে আলু পিটিকা, মেচ পটেটো বুলি কয় আৰু ইয়াত আমাৰ অসমীয়াত আলু পিটিকা। খাবলৈ ৰেডি কৰোঁ তেতিয়াহ'লে এতিয়া খোৱা বোৱা শেষ কৰি অকণমান শকত আৱত হৈ ঘৰলৈ যাওঁ আৰু। আৰু যদি আপোনালোকৰ আমাৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু তাৰ ওচৰতে থকা বেল বাটনটো দবাবলৈ নাপাহৰিব, তেতিয়া আপোনালোকৰ ফার্স্টতে নোটিফিকেশনবিলাক আহি যাব আমার ভিডিও আহিছে বুলি। আর আজিলে তেতিয়া হলে বাই বাই, গুড নাইট।